কবিতাৰ শিৰোনাম সেই নদীৰ পাৰত। কবি অশোক কুমাৰ দলে। আবৃত্তি অমৃত। সময় পালে এদিন ওলাবাচোন দেই, গুচি যাম সেই নদীৰ পাৰলৈ। ৰোমন্থন কৰিম সোণহেৰীয়া অতীতৰ সুখ আৰু দুখ। যি নদীৰ পাৰত পিতা ককাহঁতে বুটলিছিল মুঠি মুঠি শস্য। যি নদীৰ পাৰৰ মাটিত বিলাইছিল প্ৰেমৰ মন্ত্ৰ। যি নদীৰ পাৰত পৈণত হাতেৰে আঁকিছিল জোন বেলি তৰা। সেউজীয়া পথাৰ আৰু জীয়াই থকাৰ ছবি। সময় উলিয়াই যামচোন দেই সেই নদীৰ পাৰলৈ। আঁউসীৰ এন্ধাৰ আঁতৰাই বেলিৰ পোহৰ গাত নুৰিয়াই আকৌ সংগী হ'ম দিয়া সেই নদীৰ পাৰৰ মাটি আৰু মানুহৰ।